মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ পাঠ দশম শ্ৰেণীৰ বাবে দশম শ্ৰেণীৰ ঐচ্ছিক ভূগোলৰ তৃতীয়টো অধ্যায় অঞ্চল বা আঞ্চলিক ভূগোলৰ ধাৰণা এই সম্পৰ্কে কবলৈ লোৱা হৈছে। ইয়াৰ আগৰ দুটা ভিডিঅ'ত এই একেটা অধ্যায়েৰে পাঠ দিয়া হৈছিলে, আজি এই একেটা অধ্যায়েৰে তৃতীয়টো খণ্ড। আৰু এই তৃতীয়টো খণ্ডত আমি মহাদেশসমূহৰ চমু ভৌগোলিক পৰিচয় সম্পৰ্কে আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'টোতে মই কৈছিলোঁ যে আমাৰ পৃথিৱীত সৰ্বমুঠ 7খন মহাদেশ আছে আৰু 5খন মহাসাগৰ আছে। এই যে 7খন মহাদেশৰ কথা কোৱা হৈছে, এই মহাদেশখনৰ এখন মহাদেশ এণ্টাৰ্কটিকা, যাৰ নাম, সেই মহাদেশখন হৈছে দক্ষিণ মেৰুত অৱস্থিত। আৰু এই দক্ষিণ মেৰুত থকা এই মহাদেশখন সম্পূৰ্ণৰূপে বৰফেৰে আবৃত হৈ থকাৰ বাবে ইয়াত গছ গছনিও নাই বা মানুহৰ স্থায়ী বসতিও নাই। আৰু জীৱ জন্তুৰ ক্ষেত্ৰতো পেংগুইন জাতীয় এনেধৰণৰ দুই এবিধ জীৱহে পোৱা যায়। সেইকাৰণে এই এণ্টাৰ্কটিকা নামৰ মহাদেশখন বাদ কৰি বাকী 6খন মহাদেশৰ বিষয়ে ইয়াত আলোচনা কৰিবলৈ লোৱা হৈছে। পোনপ্ৰথমে আমি মহাদেশসমূহৰ অৱস্থিতি সম্পৰ্কে চাই লওঁ আহাচোন। এইখন হৈছে পৃথিৱীৰ মানচিত্ৰ। এতিয়া এই পৃথিৱীৰ মানচিত্ৰখনত ইয়াত ধুনীয়াকৈ মহাদেশসমূহ দেখুওৱা হৈছে। উত্তৰ আমেৰিকা মহাদেশ, দক্ষিণ আমেৰিকা, মাজত এইখন হৈছে আটলাণ্টিক মহাসাগৰ, ইউৰোপ মহাদেশ, আফ্ৰিকা মহাদেশ, এছিয়া মহাদেশ, এইফালে এখন ভাৰত মহাসাগৰ, এনেকৈ এইফালে আছে প্ৰশান্ত মহাসাগৰ, আৰু দক্ষিণফালে অৰ্থাৎ তলৰ ফালে আছে ওচেনিয়া মহাদেশ আৰু একেবাৰে দক্ষিণ মেৰুত এণ্টাৰ্কটিকা মহাদেশ। এইখিনি আমি ইয়াৰ আগৰ অধ্যায়টোতো পাইছিলোঁ, মানে একেটা অধ্যায়েৰে আগৰ ভিডিঅ'টোতো পাইছিলোঁ। এতিয়া প্ৰথমতে আমি এছিয়া মহাদেশৰ বিষয়ে ক'বলৈ লৈছোঁ। তোমালোকক এইখিনিতে এটা কথা জনাই থওঁ, এই ভিডিঅ'টোত যিবোৰ এনেকৈ আণ্ডাৰলাইন কৰা আছে দেখিছা, এই আণ্ডাৰলাইন কৰাবোৰ অতি ইম্পৰ্টেণ্ট কথা। মই সেইকাৰণে ভিডিঅ'টো প্ৰস্তুত কৰাৰ আগেয়ে কিতাপখনত আণ্ডাৰলাইন কৰি লৈছিলোঁ। এছিয়া মহাদেশ, এছিয়া মহাদেশ হৈছে পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশ। আৰু এই মহাদেশখনৰ মাটিকালি হৈছে 44.4 নিযুত বৰ্গ কিলোমিটাৰ। আৰু এই মাটিকালিৰে পৃথিৱীৰ মুঠ স্থলভাগৰ 30% ঠাই আগুৰি আছে। আৰু এছিয়া মহাদেশখন মূলতঃ উত্তৰ গোলাৰ্ধত অৱস্থিত। গোলাৰ্ধৰ কথাটোতো আগৰ ভিডিঅ'ত কৈছোৱেই কেনেকুৱাকৈ ভাগ কৰা হয় গোলাৰ্ধক। আৰু ইয়াৰে অক্ষাংশসমূহ দিয়া হৈ আছে, ই দক্ষিণে 1° উত্তৰ অক্ষাংশৰ পৰা উত্তৰে 78° উত্তৰ অক্ষাংশলৈ, আৰু পূবে 25° পৰা পূব দ্ৰাঘিমাংশৰ পৰা 170° পশ্চিম দ্ৰাঘিমাংশলৈ বিস্তৃত হৈ আছে। এতিয়া আমি এছিয়া মহাদেশখনৰ যদি চাৰিসীমা চাওঁ, মই মানচিত্ৰ আকাৰে অলপমান পিছত ভালকৈ দেখুৱাই দিম, মৌখিকভাৱে প্ৰথমতে কৈ লৈছোঁ। এছিয়া মহাদেশৰ যদি মানচিত্ৰ চাওঁ তেতিয়া দেখিবলৈ পাম উত্তৰে উত্তৰ মহাসাগৰ, পূবে আছে বেৰিং প্ৰণালী আৰু প্ৰশান্ত মহাসাগৰ, দক্ষিণে ভাৰত মহাসাগৰ, পশ্চিমে লোহিত সাগৰ, সুয়েজ খাল, ভূমধ্য সাগৰ, কোকেচাছ পৰ্বত, কাস্পিয়ান সাগৰ, ইউৰাল নদী আৰু ইউৰাল পৰ্বতমালা। এই মহাদেশখন উত্তৰা দক্ষিণাকৈ প্ৰায় 8,400 কিলোমিটাৰ আৰু পূবা পশ্চিমাকৈ 9,600 কিলোমিটাৰ। আৰু ইয়াৰ উপকূল ৰেখাৰ দৈৰ্ঘ্য হৈছে 58,000 কিলোমিটাৰ। উপকূল ৰেখা মানে হৈছে সাগৰৰ পাৰ অঞ্চল। এতিয়া এই যে এছিয়া মহাদেশৰ বিষয়ে আমি অকণমান কথা এতিয়া গম পাইছোঁ, এই এছিয়া মহাদেশখনত নানান ধৰণৰ ভূপ্ৰকৃতি আছে। পৰ্বতশ্ৰেণী আছে, মালভূমি আছে, সমভূমি আছে, নদী উপত্যকা অঞ্চল আছে, দ্বীপ আছে, মৰুভূমি আছে, ইত্যাদি নানান ধৰণৰ ভূপ্ৰকৃতিৰে এই এছিয়া মহাদেশখন গঠিত বাবে ইয়াক এখন বৈচিত্ৰময় মহাদেশ বুলি কোৱা হয়। আৰু এই এছিয়া মহাদেশতে পৃথিৱীৰ ভিতৰত আটাইতকৈ ওখ হিমালয় পৰ্বতশ্ৰেণী আছে। আৰু এই হিমালয় পৰ্বতশ্ৰেণীতে পৃথিৱীৰ উচ্চতম শৃংগ এভাৰেষ্ট অৱস্থিত, যাৰ উচ্চতা হৈছে 8,848 মিটাৰ। মনত ৰাখি থবা এইটো। দ্বিতীয় উচ্চতম শৃংগটোৰ নাম হৈছে গডউইন অষ্টিন, যাক মাউণ্ট কেটু বুলি কোৱা হয়, 8,611 মিটাৰ। এই শৃংগটো এছিয়া মহাদেশতেই অৱস্থিত। তাৰপিছতে আমি যদি মালভূমিৰ কথা চাওঁ তেতিয়াহ'লে পৃথিৱীৰ উচ্চতম মালভূমিটোৰ নাম হৈছে পামিৰ মালভূমি, আৰু এই পামিৰ মালভূমিও আছে এছিয়া মহাদেশতে। এতিয়া ইয়াতে অসংখ্য নদ নদী আছে, সিন্ধু, গংগা, ব্ৰহ্মপুত্ৰ ইত্যাদিকে ধৰি বহুতো নদ নদী আছে, যিবোৰ নদ নদীৰ কথা আমি এছিয়া মহাদেশ পঢ়িলে জানিবই লাগে। এতিয়া এই এছিয়া মহাদেশৰ দাঁতিকাষৰীয়া যিবোৰ মহাসাগৰ আছে, এই মহাসাগৰসমূহ, বিশেষকৈ প্ৰশান্ত মহাসাগৰ আৰু ভাৰত মহাসাগৰ, এই প্ৰশান্ত মহাসাগৰ আৰু ভাৰত মহাসাগৰত যথেষ্ট সংখ্যক দ্বীপ দ্বীপপুঞ্জ আছে, যিবোৰ অতি উল্লেখযোগ্য দ্বীপ। জাপানৰ কথা যদি কওঁ, টাইৱান, ফিলিপাইন, জাভা, সুমাত্ৰা, বৰ্নিউ, চিলিবিছ, আন্দামান নিকোবৰ, শ্ৰীলংকা, লাক্ষাদ্বীপ, মালদ্বীপ, বাহৰেইন, এই সকলোবোৰ হৈছে দ্বীপ আৰু এইবোৰ অতি উল্লেখযোগ্য দ্বীপ দ্বীপপুঞ্জ।
ইয়ারপরি এশিয়া মহাদেশতে আছে গুবি থর আরব ইত্যাদি দরে মরুভূমি মানে এশিয়া মহাদেশত প্রায় প্রতিটি ভূপ্রকৃতিয়ে দেখবলে পাওয়া যায় ইয়ার লগতে জলবায়ুর ক্ষেত্রতো দেখবলে পাওয়া যায় পৃথিবীর শীতলতম ঠাইখনের নাম দিয়া আছে আন্ডারলাইন করে দিছো ভারখয়ানক্স এইখন এশিয়া মহাদেশের সাইবেরিয়া অঞ্চলত অবস্থিত জলবায়ুর ক্ষেত্রতো এনেদরে ভিন্নতা দেখবলে পাওয়া যায় একদরে জলবায়ু যেতিয়া ভিন্নতা দেখবলে পাওয়া যায় ভূপ্রকৃতি যেতিয়া নানান ধরনের বা ভিন্ন গতিকে ইয়ার কৃষি পদ্ধতি বা কৃষির শস্য সমূহ এই সমূহ ভিন্ন ধরনের হব ইয়ার উপরতে নির্ভর করে ইয়ার যাবুর প্রাকৃতিক সম্পদ এই প্রাকৃতিক সম্পদবো নানান ধরনের পাওয়া যায় এতিয়া ইয়াতে মই আন্ডারলাইন করে এইবুর দিছো জাপানের রাজধানী মহানগরীর নাম টোকিও টোকিওত কি হয়ে আছে অলিম্পিক খেল হয়ে আছে নহয় জানো এখন টোকিও 34 নিযুত জনসংখ্যার এশিয়া মহাদেশরে নহয় সমগ্র বিশ্বর ভিতরতে টোকিও মহানগরীখন হয়েছে সর্ববৃহৎ মহানগরী মহাদেশখনের অন্য বৃহৎ মহানগর কেইখনমানের নাম দিয়া আছে বেইজিং মুম্বাই দিল্লি কলিকতা সিঙ্গাপুর সিউল সাংঘাই হংকং ব্যাংকক কুয়ালালামপুর টাইপেই এইবুর হয়েছে উল্লেখযোগ্য শহর বা মহানগর এইখিনিয়ে থুলমূলক এশিয়া মহাদেশের বর্ণনা দিয়া হয়েছে এতিয়া আমি এশিয়া মহাদেশখন মানচিত্রত চাই লওঁ আহা এইখন হয়েছে এশিয়া মহাদেশের মানচিত্র আর আমার দেশ ভারতবর্ষও এশিয়া মহাদেশতে অবস্থিত ইয়াত দেখিছা চীন দেশ আছে এনেকে বহুতবিলাক সৌদি আরব ইরান এইবিলাক তোমালোকে অলপমান মানচিত্রত চাই লবা তেতিয়া তোমালোকৰ মনত থাকি যাব এতিয়া এশিয়া মহাদেশখনের চারিসীমাটো যিটো মই মৌখিকভাবে অলপ আগতে কৈছিলো এইফালে তারপর এইফালে আছে প্রশান্ত মহাসাগর আফ্রিকা মহাদেশ ভারত মহাসাগর এইবিলাক চারিসীমার কথাটো কোৱা হৈছে এইখন গোটেইখন হৈছে এশিয়া মহাদেশের এখন মানচিত্র এতিয়া আমি আফ্রিকা মহাদেশখন মানচিত্রত চাই লওঁ আহাচোন আফ্রিকা মহাদেশের উত্তর দিকত আছে আটলান্টিক মহাসাগর ইউরোপ মহাদেশ তারপরে আমি যদি দক্ষিণলৈকে চাওঁ তেতিয়াহলে আটলান্টিক মহাসাগর পাম তারপর আমি যদি পূব দিকলৈকে চাওঁ তেতিয়াহলে ভারত মহাসাগর পাম আর পশ্চিম দিকলৈকে যদি চাওঁ তেতিয়াহলে আমি পাম আটলান্টিক মহাসাগর এতিয়া এইখিনি হৈছে থুলমূলক আফ্রিকা মহাদেশখনের বিষয়ে চারিসীমাটো আমি দেখুৱাই দিছো আর ইয়াতে আফ্রিকা মহাদেশের বিভিন্ন দেশ সমূহ দিয়া আছে তোমালোকে এনেকে উপরে উপরে চাই লবাচন কি কি দেশ আছে আফ্রিকা মহাদেশত এতিয়া আমি তোমালোকর কিতাপত থকা কথাখিনি লৈ যাওঁ আহা আফ্রিকা মহাদেশের ক্ষেত্রতো মই ইম্পর্টেন্ট কথাখিনি এনেক আন্ডারলাইন করে থাকি 30 নিযুত বর্গ কিলোমিটারতক কিছু অধিক মাটিকালির আফ্রিকা মহাদেশখন পৃথিবীর স্থলভাগের মুঠ 20% ঠাই আবরি আছে আর ইয়ার অক্ষাংশ আর দ্রাঘিমাংশটা দিয়া আছে তোমালে ইয়াতে পড়ি চাই লবা আর চারিসীমাটো মই অলপ আগতে মানচিত্র দেখাই দিছো পুনর্বার ইয়াত কই না থাকো এতিয়া ইয়ারে ইম্পর্টেন্ট কথাবর চা ইয়ারে কি আছে উচ্চভূমি মহাদেশখনের ভূপ্রকৃতি উখুড়া মুখুড়া করে তুলিছে বিভিন্ন ধরনের উচ্চভূমি আছে পূব প্রান্তত থাকা কিলিমাঞ্জারো সিঙ্গই মহাদেশখনের উচ্চতম যার উচ্চতা হয়েছে 5,895 মিটার উত্তম নদী নীল নদী পোৱা যায় এইবুর কথা মনত রাখবা চমু চমু প্রশ্ন নীল নদী হয়েছে পৃথিবীর দীর্ঘতম নদী আর ইয়ার উপরই এই আফ্রিকা মহাদেশত পোৱা প্রধান নদী সমূহ হয়েছে কঙ্গু নাইজার জেম্বেজি অরেঞ্জ লিম্পুপু ভুলতা সেনেগাল ইত্যাদি আর হ্রদবিলাক আছে ভিক্টোরিয়া এলবার টাঙ্গানিকা সাদ ভুলতা নেসা এইবুর হয়েছে পৃথিবী বিখ্যাত হ্রদ সেই কারণে এইবুর নামবুর অলপমান মনত রাখব লাগে আফ্রিকা মহাদেশত বহুতো মরুভূমি পোৱা যায় সাহারা কালাহারি নামিবিয়া ইত্যাদি আফ্রিকা মহাদেশের প্রধান প্রধান মরুভূমি আর ইয়ার লগতে আফ্রিকাত যথেষ্ট সংখ্যক খনিজ সম্পদ বনজ সম্পদ ইত্যাদি পোৱা যায় খনিজ সম্পদের ভিতর পেট্রোলিয়াম প্রাকৃতিক গেস লু তাম সোণ হীরা ইউরেনিয়াম ইত্যাদি পোৱা যায় কিন্তু আফ্রিকা মহাদেশত যোগাযোগ ব্যবস্থাটো অতি দুর্গম মানে ইয়াতে অটব্য অরণ্য অঞ্চল থকার বাবে এনে ধরনের প্রাকৃতিক যাবুর সম্পদ বহুতো সম্পদ বর্তমানলৈকে উদ্ঘাটন করবই পৰা হোৱা নাই সেই কারণে আফ্রিকা মহাদেশখন সম্পদের ক্ষেত্র চহকী যদিও বর্তমানেও গোটেইবুর সম্পদ ব্যবহারযোগ্য হয়ে উঠাব পৰা নাই এতিয়া ইয়াতে আৰু কেইখনমান ঠাই নাম দিয়া হৈছে নাইজেরিয়ার রাজধানী আবুজা জায়েরর রাজধানী কিনশাসা সুদানের রাজধানী খার্টুম ইথিওপিয়ার রাজধানী আদ্দিস আবাবা কেনিয়ার রাজধানী নাইবারী মানে এই দেশবোৰৰ রাজধানীবোৰ অলপমান মনত ৰাখিবা জিম্বাবুয়ের রাজধানী হারারে দক্ষিণ আফ্রিকার মহানগরী কেপটাউন পিটোরিয়া জোহান্সবার্গ আর ডারবান ইজিপ্তর রাজধানীর নাম কাইরু লিবিয়ার রাজধানীর নাম ট্রিপলি তানজানিয়ার রাজধানীর নাম ডুডুমা এইবোৰ হৈছে আফ্রিকা মহাদেশের বিভিন্ন দেশ আর দেশবোৰৰ রাজধানী
এতিয়া আমি ইউরোপ মহাদেশ সম্পর্কে জানি লওঁহা ইউরোপ মহাদেশখনো হৈছে এছিয়াৰ উত্তৰ পশ্চিম সীমাত অৱস্থিত এখন মহাদেশ আৰু ইউ উত্তৰ গোলার্ধতে অৱস্থিত এখন মহাদেশ এই মহাদেশখন দক্ষিণে 37 ডিগ্রী উত্তৰ অক্ষাংশৰ পৰা উত্তৰে 71 ডিগ্রী উত্তৰ অক্ষাংশলৈ আৰু পশ্চিমে 10 ডিগ্রী পশ্চিম দ্ৰাঘিমাংশৰ পৰা পূবে 65 ডিগ্রী পূব দ্ৰাঘিমাংশলৈকে বিস্তৃত হৈ আছে আৰু ইয়াৰ মাটিকালি হৈছে 10.9 নিযুত বৰ্গ কিলোমিটাৰ এতিয়া এই যে ইউরোপ মহাদেশখন ইউরোপ মহাদেশৰ যদি আমি চাৰি সীমাটো চাওঁ তেতিয়াহলে দেখিবলৈ পাম পূবে আছে এছিয়া মহাদেশ পশ্চিমে আটলান্টিক মহাসাগৰ উত্তৰে উত্তৰ মহাসাগৰ আৰু দক্ষিণে ভূমধ্য সাগৰ কাস্পিয়ান সাগৰ আৰু কৃষ্ণ সাগৰ এই যে চাৰি সীমাটো ক'লো এই চাৰি সীমাবোৰ কেৱল মৌখিকভাৱে তোমালোকে মনত ৰাখিলে বহুত অসুবিধা হয় গতিকে মানচিত্ৰত চাই যেতিয়া তোমালোকে চকুৰে চাই মনত ৰাখিবলৈ চাবা ৰিজনী দি পেলাই চাবা তেতিয়াহলে মনত ৰাখিবলৈ সুবিধা হয় আৰু উপকূলীয় দৈৰ্ঘ্য হৈছে 38,000 কিলোমিটাৰ ৰাছিয়াই হ'ল মহাদেশখনৰ তথা বিশ্বৰ বৃহত্তম দেশ হৈছে ৰাছিয়া আৰু এই ৰাছিয়াও এইখন মহাদেশতে অৱস্থিত ইউৰোপ মহাদেশৰ মুঠ স্বাধীন দেশৰ সংখ্যা হৈছে 44 আৰু ইয়াতো বিভিন্ন পৰ্বত শ্ৰেণী পোৱা যায় ইউৰাল পৰ্বত শ্ৰেণী ইয়াতে পোৱা যায় তাৰপিছত পৰ্বত পাহাৰ মালভূমি ইত্যাদিবোৰ পোৱা যায় দক্ষিণ ইউৰোপৰ পৰ্বত শ্ৰেণীৰ ভিতৰত আল্পছ পাইৰেনিজ কাৰ্পেথিয়ান আৰু ককেছাছ এইবোৰ বিশেষভাৱে উল্লেখযোগ্য মই উল্লেখযোগ্য বা যিবিলাক ইম্পৰ্টেণ্ট সেইখিনি আণ্ডাৰলাইন কৰি দিছোঁ আৰু বাকীবোৰ তোমালোকে এনেই পঢ়ি চাবা পঢ়ি পেলাই মাত্ৰ জানি থৈ দিবা এতিয়া আমি এই মহাদেশখন মানচিত্ৰত চাই লওঁ আহাচোন এইখন হৈছে ইউৰোপ মহাদেশৰ মানচিত্ৰ ইয়াত তোমালোকে মই মৌখিকভাৱে কোৱা যি চাৰি সীমা সেই চাৰি সীমাৰ লগত মিলাই চোৱাচোন আৰু তেতিয়া তোমালোকৰ মনত থাকি যাব এইবাৰ চোৱা উত্তৰ আমেৰিকা সম্পৰ্কে এইখন উত্তৰ আমেৰিকাৰ মানচিত্ৰ আমি উত্তৰ আমেৰিকাৰ উত্তৰ দিশত যদি চাওঁ তেতিয়াহ'লে আলাস্কা গ্ৰীণলেণ্ড এই দ্বীপবোৰ দেখিবলৈ পাওঁ লগতে উত্তৰ মহাসাগৰ পাওঁ আৰু দক্ষিণলৈ যদি চাওঁ তেতিয়াহ'লে দক্ষিণ আমেৰিকা আমি বিশেষভাৱে পাওঁ পূব দিশত আটলাণ্টিক মহাসাগৰ পাওঁ আৰু পশ্চিম দিশত পাওঁ প্ৰশান্ত মহাসাগৰ এইখিনি হৈছে উত্তৰ আমেৰিকাৰ চাৰি সীমা এতিয়া তোমালোকৰ কিতাপত চোৱা উত্তৰ আমেৰিকা মহাদেশৰ বিষয়ে দিয়া আছে উত্তৰ আমেৰিকাখন পৃথিৱীৰ তৃতীয় বৃহত্তম মহাদেশ আৰু ইয়াৰ মাটিকালি হৈছে 24.3 নিযুত বৰ্গ কিলোমিটাৰ আৰু ইয়াৰ চাৰি সীমাটো লগতে ইয়াৰ অক্ষাংশ দ্ৰাঘিমাংশ যিবোৰ মই মানচিত্ৰত দেখুৱাইছোঁ ইয়াত পুনৰ দিয়া হৈ আছে তোমালোকে পঢ়ি চাবা চাৰি সীমাটো দিয়া হৈ আছে তাৰপিছতে এই দেশসমূহৰ 9.2 নিযুত বৰ্গ কিলোমিটাৰ মাটিকালিয়ে কানাডাখন মহাদেশৰ বৃহত্তম আৰু পৃথিৱীৰ তৃতীয় বৃহত্তম দেশখনৰ নাম হৈছে কানাডা আৰু উত্তৰ আমেৰিকাৰ এইখন হৈছে ডাঙৰ দেশ লগতে আমি যদি ভূপ্ৰকৃতিৰ কথা চাওঁ তেতিয়াহ'লে উচ্চতম ঠাই মেনিকলে শৃংগ 6,194 মিটাৰ আৰু নিম্নতম ঠাই পাওঁ ডেথো ভেলী সাগৰ পৃষ্ঠৰ পৰা 86 মিটাৰ তলত ডেথো ভেলী এইটো হৈছে উত্তৰ আমেৰিকাৰ একেবাৰে নিম্নতম ঠাই লগতে আমি পাহাৰ পৰ্বতৰ কথা যদি চাওঁ পাৰ্বত্য অঞ্চলৰ কথা যদি চাওঁ তেতিয়াহ'লে ৰকি পৰ্বত পাওঁ ইয়াতে উল্লেখযোগ্য পৰ্বত অঞ্চল আৰু গোটেই মহাদেশখনত যদি আমি ভূপ্ৰকৃতিৰ ক্ষেত্ৰত চাবলৈ যাওঁ তেতিয়াহ'লে আমি চাৰিটা ভাগ পাম 1 নম্বৰ ৰকি পাৰ্বত্য অঞ্চল 2 নম্বৰতে পাওঁ বিশাল উচ্চ সমভূমি অঞ্চল 3 নম্বৰ আপেলেছিয়ান উচ্চভূমি অঞ্চল আৰু 4 নম্বৰ উপকূলীয় সমতল ভূমি অঞ্চল এনেধৰণৰ বিভিন্ন ভূপ্ৰকৃতিৰে এই মহাদেশখন গঠিত উত্তৰ আমেৰিকাৰ দক্ষিণত অৱস্থিত মহাদেশখনৰ নাম হৈছে দক্ষিণ আমেৰিকা মহাদেশ আৰু এই দক্ষিণ আমেৰিকা মহাদেশখন উত্তৰে 12 ডিগ্ৰী উত্তৰ অক্ষাংশৰ পৰা দক্ষিণে 55 ডিগ্ৰী উত্তৰ দক্ষিণ অক্ষাংশ আৰু পূবে 35 ডিগ্ৰী পশ্চিম দ্ৰাঘিমাংশৰ পৰা পশ্চিমে 81 ডিগ্ৰী পশ্চিম দ্ৰাঘিমাংশৰ মাজত অৱস্থিত মহাদেশখনৰ আকৃতি এটা উভোটা ত্ৰিভুজৰ দৰে তোমালোকে মানচিত্ৰত মই দেখাই দিম বাৰু মানচিত্ৰত যেতিয়া চাবা তেতিয়া দেখিবা যে ই ওলোটাকৈ যেন থোৱা এটা ত্ৰিভুজৰ দৰে তেনেকুৱা যেন দেখা যায় আৰু ই উত্তৰা দক্ষিণাকৈ প্ৰায় 7,500 কিলোমিটাৰ আৰু পূবা পশ্চিমাকৈ প্ৰায় 5,100 কিলোমিটাৰ ইয়াৰ দৈৰ্ঘ্য মহাদেশখনৰ মুঠ মাটিকালি হৈছে 18 নিযুত বৰ্গ কিলোমিটাৰ অৰ্থাৎ ভূখণ্ডৰ 12.2% মানে পৃথিৱীৰ সৰ্বমুঠ ভূখণ্ডৰ 12.2% ঠাই আগুৰি আছে এই দক্ষিণ আমেৰিকা মহাদেশখনে দক্ষিণ আমেৰিকা মহাদেশৰ উত্তৰে উত্তৰ আমেৰিকা আছে কেৰিবিয়ান সাগৰ আৰু আটলাণ্টিক মহাসাগৰ দক্ষিণে আছে দক্ষিণ মহাসাগৰ পশ্চিমে প্ৰশান্ত মহাসাগৰ আৰু পূবে আছে আটলাণ্টিক মহাসাগৰ এইটো হৈছে এই মহাদেশখনৰ চাৰি সীমা এতিয়া ইয়াতো পৰ্বত শ্ৰেণী আছে আৰু এই পৰ্বত শ্ৰেণীৰ ভিতৰত যিটো উচ্চতম শৃংগ সেইটো হৈছে এনাকাগুৱা এনাকাগুৱাৰ উচ্চতা হৈছে 7,020 মিটাৰ
আৰু ইয়াতে থকা উল্লেখযোগ্য পৰ্বতশ্ৰেণীটো হৈছে এণ্ডিছ পৰ্বতশ্ৰেণী ৰকি কোট আছিলে উত্তৰ আমেৰিকাত আৰু দক্ষিণ আমেৰিকাত আছে এণ্ডিছ পৰ্বত এই দুটা মনত ৰাখিবা এতিয়া আমি উসেনিয়া মহাদেশৰ বিষয়ে চাওঁ হাসুন উসেনিয়া মহাদেশখন হৈছে এখন সৰু মহাদেশ এই মহাদেশখন এছিয়া মহাদেশৰ দক্ষিণে সম্পূৰ্ণভাৱে পৃথিৱীৰ দক্ষিণ গোলার্ধত অৱস্থিত ই উত্তৰে 0 ডিগ্ৰী নিৰক্ষৰেখাৰ পৰা দক্ষিণে 48 ডিগ্ৰী দক্ষিণ অক্ষাংশলৈ আৰু পশ্চিমে 113 ডিগ্ৰী পূব দ্ৰাঘিমাংশৰ পৰা পূবে 180 ডিগ্ৰী দ্ৰাঘিমাংশলৈকে বিস্তৃত হৈ আছে উল্লেখযোগ্য যে 7.7 নিযুত বৰ্গ কিলোমিটাৰ মাটিকালিৰে এই মহাদেশখন গঠিত অষ্ট্ৰেলিয়াই এই মহাদেশখনৰ বৃহত্তম আৰু পৃথিৱীৰ ষষ্ঠ বৃহত্তম দেশ তোমালোকক মই মেপৰ সহায়ত দেখুৱাই দিছো চোৱা এইখন হৈছে উসেনিয়া মহাদেশৰ মানচিত্ৰ অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ড এই দুখনেই হৈছে ইয়াৰে উল্লেখযোগ্য স্থান চাই লোৱা ভালকৈ ইয়াৰ চাৰিসীমাটো এনেকৈ চাই মনত ৰাখিবা পূবে কি আছে পশ্চিমে কি আছে উত্তৰে কি আছে দক্ষিণে কি আছে সকলো চাই মনত ৰাখি লোৱা ছাত্ৰ-ছাত্ৰীসকল এইখিনিয়ে আছিলে এই তৃতীয় অধ্যায়টোৰ মূল কথা বিভিন্ন মহাদেশসমূহৰ বিষয়ে তোমালোকক জনালোঁ নিশ্চয় তোমালোকে নানান তথ্য আহৰণ কৰিব পাৰিছা এইখিনিৰ জৰিয়তে ইয়াৰ পাছত আহিলে অনুশীলনীৰ প্ৰশ্নসমূহৰ বিষয়ে অনুশীলনীৰ প্ৰশ্নসমূহৰ উত্তৰ মই ইয়াৰ পাছৰ ভিডিঅ'টোত তোমালোকক কৰি দিম গতিকে ভিডিঅ'সমূহ চাই থাকিবা লগতে আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবা লগৰ বন্ধু বান্ধৱীৰ লগত আৰু কিবা যদি নুবুজা থাকে কমেণ্ট কৰি সুধিবা ধন্যবাদ